কলৈ পলাল চুমি বৰা, কিমান দিনলৈ পলাব পাৰিব চুমি বৰাই, আৰু কিমান চুমিৰ বাবে অপেক্ষা কৰিছে অন্ধকাৰে, বিলাসী জীৱন, ব্ৰেণ্ডেড পোচাকত বিভ্ৰান্ত কিমান যৌৱন। বিশাল ফুকনৰ গ্ৰেপ্তাৰে পোহৰলৈ আনিছে অসমৰ ভিতৰৰে আন এখন অসমৰ এক অপ্ৰকাশিত অধ্যায়। এজন 22 বছৰীয়া যুৱকৰ হাতত গণ্যমান্য ব্যক্তিয়ে তুলি দিছে কোটি কোটি টকা। এই টকাৰে কোটিটকীয়া বিয়াৰ আয়োজন কৰিছে ৰিলচ জগতৰ জনপ্ৰিয় তাৰকাই। ক্ৰয় কৰিছে দামী গাড়ী, বিদেশত কৰিছে অৱসৰ বিনোদন। বিশাল ফুকন আৰু চুমি বৰাৰ বৰ্ণাঢ্য জীৱনশৈলী পোহৰলৈ অহাৰ পাছতেই অসমৰ চুকে কোণে নিতৌ সংঘটিত হৈ অহা বেআইনী লেনদেনৰ এটাৰ পাছত আন এটা ঘটনা ফাদিল হ'বলৈ আৰম্ভ কৰিছে। কিন্তু ঠিক সেই মুহূৰ্তত আত্মগোপন কৰিছে অভিনেত্ৰী চুমি বৰা আৰু তেওঁৰ স্বামী ফটোগ্ৰাফাৰ তাৰ্কিক বৰাই। অসমৰ ৰাইজৰ বাবে এক আশ্চৰ্যকৰ ঘটনা আছিল চুমি বৰাৰ বহুচৰ্চিত বিয়াখন। উদয়পুৰত অনুষ্ঠিত বিয়ালৈ অতিথিক লৈ যোৱা হৈছিল বিমানত। হলিউড বলিউডৰ তাৰকাৰ দৰেই 7-ষ্টাৰ ৰিজৰ্টত আয়োজিত হৈছিল বিবাহ অনুষ্ঠান। এতিয়া পোহৰলৈ অহা তথ্য অনুসৰি এই ধন ব্যয় কৰিছিল প্ৰবঞ্চক বিশাল ফুকনে। বিশাল ফুকনে বহুলোকৰ পৰা লাভ আদায়ৰ প্ৰলোভনেৰে সংগ্ৰহ কৰা কোটি কোটি টকাৰে আয়োজিত হৈছিল চুমি বৰা আৰু তাৰ্কিক বৰাৰ বিবাহ। সেই সময়তো ধনৰ উৎসক লৈ প্ৰশ্ন উত্থাপন হৈছিল, অথচ কোনেও ঢুকি পাবলৈ সক্ষম হোৱা নাছিল বিশাল ফুকনৰ প্ৰবঞ্চনাৰ সাম্ৰাজ্য। কিন্তু সকলো জানিছিল চুমি বৰাই। চুমি বৰা তেনেই নিম্ন মধ্যবিত্ত ঘৰৰ ছোৱালী। অভিনেত্ৰী হোৱাৰ মন, জনপ্ৰিয় হোৱাৰ মন, ভাইৰেল হোৱাৰ মন। ৰিলচৰ এই নতুন যুগত ফলোৱাৰ বঢ়াব লাগে, চমকি উঠিব লাগে ইনষ্টাগ্ৰামৰ সুসজ্জিত মঞ্চত। ইয়াৰ বাবে লাগে দামী মেকআপ, ব্ৰেণ্ডেড পোচাক, বিলাসী গাড়ী, চেলিব্ৰিটিৰ সৈতে সঘন উঠা বহা। দুৰ্দমনীয় মাত্ৰাহীন উচ্চাকাংক্ষাই লাহে লাহে মানুহক বিবেকশূন্য কৰি তোলে। সন্মুখত কেৱল থাকে পূৰ্ণিমাৰ জোন হাতৰ মুঠিলৈ নমাই অনাৰ উদগ্ৰ লক্ষ্য। পাহৰি যায় তাৰ পাছত আহিব লগা অমাৱস্যাৰ ঘিতমিত অন্ধকাৰৰ কথা। চেলিব্ৰিটি হোৱাৰ কাণ্ডজ্ঞানহীন উচ্চাকাংক্ষা, বিলাসী জীৱনৰ লোভে হিতাহিত জ্ঞান বিলোপ কৰি দিয়ে। টকা লাগে, মানুহক দেখুৱাবলৈকে টকা লাগে, ইনষ্টাগ্ৰামত ফলোৱাৰ লাগে, বিদেশত অৱসৰি জীৱন কটাব লাগে। এনেকৈ চুমি বৰাৰ দৰে ছোৱালীবোৰে প্ৰথমতে বাস্তৱৰ পৰা পলাবলৈ আৰম্ভ কৰে, চমক বজাই ৰাখিবলৈ টকাৰ পাছে পাছে পলাবলৈ আৰম্ভ কৰে। এই দুৰাকাংক্ষাৰ বাবেই বিশাল ফুকনৰ প্ৰবঞ্চনাৰ সহযোগী হ'বলৈকো কুণ্ঠাবোধ নকৰে। তাৰ পাছত আজি চুমি বৰাৰ সন্মুখত ৰৈ আছে কাৰাগাৰৰ অন্ধকাৰ কোঠা, য'ত ৰিলচৰ চমক, ফলোৱাৰৰ প্ৰশংসা একোৱেই নাথাকে, নাথাকে লাভ ৰিয়েক্ট। ইতিমধ্যে সৰ্বত্ৰ ধিকৃত হৈছে চুমি। সহস্ৰজনে চুমিৰ ৰিলচৰ সলনি অপেক্ষা কৰিছে চুমিৰ গ্ৰেপ্তাৰৰ বাতৰিলৈ। বিলাস, বৈভৱ আৰু বিপুল ঐশ্বৰ্যই আচন্ন কৰি ৰখা চুমি বৰাৰ বাবে যে এদিন কাৰাগাৰে অপেক্ষা কৰি থাকিব, সেয়া হয়তো দুঃস্বপ্নৰ মাজলৈও অহা নাছিল। বিভ্ৰান্ত মন, অপৰিণত মগজুৱে ৰিলচৰ জাকজমকতাৰ মাজলৈ তেনে চিন্তা আহিবলৈ নিদিয়াটোৱেই স্বাভাৱিক। সেইবাবেই চুমি বৰা, তাৰ্কিক বৰা আৰু বিশাল ফুকনৰ বাবে আজিৰ বিপৰ্যয় অপ্ৰত্যাশিত আৰু অবিশ্বাস্য। কিন্তু সেয়া অৱধাৰিতই আছিল। চুমি বৰা পলাই আছে, কিন্তু কিমান দিনলৈ? চুমিৰ বন্দিত্ব নিশ্চিত। আজি চুমি বৰা হৈ পৰিছে পলায়নৰ এটা প্ৰতীক মাত্ৰ। ৰিলচৰ চক্ৰবেহুত বন্দী হৈ চুমিৰ দৰেই বিলাসী জীৱন, ব্ৰেণ্ডেড পোচাকত বিভ্ৰান্ত হৈ পৰিছে হাজাৰ হাজাৰ যৌৱন। অপেক্ষাৰ বাবে হাতত সময় নাই, সোনকালে ধনী হ'ব লাগে, আজিয়েই ভাইৰেল হ'ব লাগে। এই চমুপথ বিচাৰি হাজাৰ হাজাৰ যুৱক যুৱতীয়ে পলায়ন কৰিছে নিজৰ পৰা। তাৰ পাছত দৈনিক শ শ পডকাষ্টৰ জৰিয়তে সফলতাৰ চমুপথৰ বিজ্ঞাপন দিছে। প্ৰতিদিনে 1,00,000 টকা ঘটাৰ স্বপ্ন, 1,000,000 ফলোৱাৰ গোটোৱাৰ লক্ষ্য, এই পলায়নৰ শেষত যে নিন্দা, ধিক্কাৰ আৰু কাৰাগাৰে অপেক্ষা কৰি আছে চুমি বৰা, তাৰ এটা উদাহৰণ মাত্ৰ। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট। তথ্যর ভিত্তিত বিশ্লেষণ, যুক্তির আধারত সিদ্ধান্ত,
দি ওয়াইৰৰ নেচনেল এফেয়ার্স এডিটর সংগীতা বৰুৱা পিছৰতীৰ বিশেষ অনুষ্ঠান নিৰ্ণয়। প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত।